সত্যপাল মালিক ডাঙৰীয়া তেখেতৰ সামগ্ৰিক কথোপকথনত তেখেতৰ প্ৰথম বিষয়টো আছিল যে পুলৱামাৰ ঘটনা, যিটো ঘটনাত 40 গৰাকী CRPFৰ জোৱানৰ মৃত্যু হৈছিল, সেই ঘটনাটো কেন্দ্ৰীয় চৰকাৰৰ, ভাৰত চৰকাৰৰ, বিজেপি চৰকাৰৰ ব্যৰ্থতাৰ ফলশ্ৰুতিত সংঘটিত হৈছিল। আজি সংবাদমেলত উপস্থিত থকা সাংবাদিক বন্ধুসকলক আমি আমাৰ দলৰ তৰফৰ পৰা ৰঙালী বিহুৰ ওলগ জনালোঁ। গোটেই বছৰটো সকলোৰে কুশলে ৰাখক ঈশ্বৰে। সকলোকে আদৰণি জনাইছোঁ। বিহুৰ বতৰৰ সমাপ্তিৰ পাছত আমাৰ দলৰ এখন প্ৰথমখন সংবাদমেল, আনুষ্ঠানিক সংবাদমেল। আজি মই এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আপোনালোকৰ জৰিয়তে ৰাজ্যখনৰ জনসাধাৰণৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। আপোনালোকে সকলোৱে জানে যে কিছুদিন পূৰ্বে, কেইদিনমান পূৰ্বে ভাৰতবৰ্ষৰ বিশিষ্ট সাংবাদিক কৰণ থাপাৰৰ লগত সত্যপাল মালিক, প্ৰাক্তন ৰাজ্যপাল, বিজেপি দলৰ এজন জ্যেষ্ঠ নেতা সত্যপাল মালিক ডাঙৰীয়া এটা কথোপকথন প্ৰকাশ হৈছিল। অৰ্থাৎ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় তেখেতে উপস্থাপন কৰিছিল। যোৱা 4 দিনমান সময় আমি অপেক্ষা কৰিছিলোঁ যে এই গুৰুত্বপূৰ্ণ বিষয়বিলাকৰ সন্দৰ্ভত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব। আমি গভীৰ উৎকণ্ঠাৰে বাট চাইছিলোঁ যে মোদী ডাঙৰীয়াৰ প্ৰতিক্ৰিয়া আমি দেখিবলৈ পাম। কিন্তু যিকোনো কাৰণতে নহওক কিয়, এই 3-4 দিনমান সময় অতিবাহিত হোৱাৰ পাছতো মোদী ডাঙৰীয়াৰ কোনো প্ৰতিক্ৰিয়া আমি দেখিবলৈ নাপালোঁ। আৰু সেয়েহে আজি আনুষ্ঠানিকভাৱে এই সন্দৰ্ভত আমাৰ দলৰ বক্তব্য আমি উপস্থাপন কৰিব লৈছোঁ। সত্যপাল মালিক ডাঙৰীয়া তেখেতৰ সামগ্ৰিক কথোপকথনত বিভিন্ন বিষয় স্পৰ্শ কৰি গৈছিল। আমি সকলোবোৰ বিষয় আমি স্পৰ্শ নকৰোঁ, কেইটামান মূলতঃ কেইটামান বিষয় আমি স্পৰ্শ কৰিম। তেখেতৰ প্ৰথম বিষয়টো আছিল যে পুলৱামাৰ ঘটনা, যিটো ঘটনাত 40 গৰাকী CRPFৰ জোৱানৰ মৃত্যু হৈছিল, সেই ঘটনাটো কেন্দ্ৰীয় চৰকাৰৰ, ভাৰত চৰকাৰৰ, বিজেপি চৰকাৰৰ ব্যৰ্থতাৰ ফলশ্ৰুতিত সংঘটিত হৈছিল। এই বিষয়টো যিহেতু আমাৰ আভ্যন্তৰীণ নিৰাপত্তাৰ লগত জড়িত বিষয়, গতিকে বিষয়টো আমি গুৰুত্ব সহকাৰে লৈছোঁ। মালিক ডাঙৰীয়াই লগতে এই কথাটোও কৈছে যে সেই ঘটনাটো কেন্দ্ৰীয় চৰকাৰৰ ব্যৰ্থতাৰ বিষয়ে তেখেতে প্ৰধানমন্ত্ৰীক অৱগত কৰাওঁতে প্ৰধানমন্ত্ৰীয়ে তেখেতক বিষয়টোৰ সন্দৰ্ভত মৌন হৈ থাকিবলৈ নিৰ্দেশ দিছিল। তাত গুৰুত্বপূৰ্ণ কথাকেইটা হ'ল যে পুলৱামাৰ ঘটনাটোৰ সম্পৰ্কত যিসকল CRPFৰ জোৱানক ট্ৰান্সফাৰ কৰিব লগা আছিল, তেওঁলোকে এয়াৰলিফ্টিং বিচাৰিছিল। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ক তেওঁলোকে আবেদন জনাইছিল, অনুৰোধ জনাইছিল তেওঁলোকক হেলিকপ্টাৰ প্ৰভাইড কৰিবৰ বাবে, এয়াৰলিফ্টিঙৰ কাৰণে। কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা বিষয়টো অস্বীকাৰ কৰা হ'ল। মালিক ডাঙৰীয়াই লগতে কৈছে যে ইমান ডাঙৰ কনভয় এটা বাই ৰোড কেতিয়াও ছেফ নাছিল, আৰু মই গম পোৱা হ'লে 4-5খন হেলিকপ্টাৰ লাগে, মই দি দিলোঁহেঁতেন। কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা কিয় দিয়া নহ'ল সেই কথাষাৰ তেওঁ ধৰিব পৰা নাই। গতিকে এইটো এটা আভ্যন্তৰীণ নিৰাপত্তাত কেন্দ্ৰীয় চৰকাৰৰ ব্যৰ্থতা বুলি তেখেতে অভিহিত কৰিছে। তাৰ বাহিৰেও অতিৰিক্ত কথা কৈছে যে ছিকিউৰিটি আপোচ হৈছে। 300 কেজি RDX এক্সক্লুচিভ লৈ পাকিস্তানৰ এখন গাড়ীয়ে আমাৰ সেই জম্মু কাশ্মীৰ এলেকাত কেইবাদিনো ঘূৰি আছিল। যিটো পথেৰে কনভয় আহিছিল, এই পথত কেইবাটাও উপপথ আছিল যিবোৰ উপপথ আনমেণ্ড হৈ আছিল, চেনিটাইজ কৰা হোৱা নাছিল প্ৰপাৰলি, তাত আৰক্ষী নিৰাপত্তাৰক্ষী নাছিল, এনেধৰণৰ বিভিন্ন অভিযোগ কৰিছে। মূল কথাটো হ'ল যে পুলৱামা ঘটনাটো ৰাজনৈতিকভাৱে নিৰ্বাচনত ব্যৱহাৰ কৰিছিল বুলি মালিক ডাঙৰীয়াই অভিযোগ কৰিছে। যিহেতু 40জন জোৱান মৃত্যুবৰণ কৰিছিল, গতিকে এইটো দুৰ্ভাগ্যজনক। আৰু আমি ভাবোঁ যে যিখন চৰকাৰে, যি গৃহমন্ত্ৰীয়ে
দেখৰ জুৱানক সুৰক্ষা দিব পৰা নাই সেইখন চৰকাৰৰ শাসনত থকাৰ নৈতিক অধিকাৰ নাই তেখেতৰ দ্বিতীয় পইণ্টটো আছিল মূলত মই মূল পইণ্টকেইটা কম যে মোদীৰ দুৰ্নীতিৰ সম্পৰ্কত কোনো বিশেষ তেখেতৰ বিদ্বেষ বা ঘৃণা নাই তেখেতে প্ৰকাৰন্ত্ৰে বিভিন্ন উদাহৰণ বুজাই দিছে যে মোদী ডাঙৰীয়াই দুৰ্নীতিৰ বিষয়টোত তেখেতৰ ক'ৰবাত তেখেতে এই বিষয়বোৰ জ্ঞাত কিন্তু তেখেতে এই সম্পৰ্কত ব্যৱস্থা গ্ৰহণ কৰিবলৈ ইচ্ছুক নহয় তেখেতে জম্মু কাশ্মীৰৰ হাইড্ৰেল প্ৰজেক্টৰ কথা কৈছে ইঞ্চুৰেঞ্চ আম্বানীৰ ইঞ্চুৰেঞ্চৰ বিষয়টো লৈ কৈছে গোৱাত হৈ থকা দুৰ্নীতিৰ বিষয়ে কৈছে সেই বিষয়ে তেখেতে প্ৰধানমন্ত্ৰীক জনাইছে প্ৰধানমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণ কৰা নাই তাতোকৈ গুৰুত্বপূৰ্ণ কথাটো তেখেতে কৈছে যে ভাৰতবৰ্ষৰ বিজেপি শাসিত ৰাজ্যসমূহত যথেষ্ট কৰাপশ্যন হৈ আছে আৰু ৰাজ্যসমূহৰ পৰা দিল্লীলৈ বহু টকা কৰাপশ্যনৰ ধনসমূহ মুখ্যমন্ত্ৰীয়ে অকলে নাখায় টকাবোৰ দিল্লীলৈ যায় দিল্লীৰ পৰা টকাবোৰ ক'লৈ যায় তেখেতে এটা প্ৰশ্নবোধ উত্থাপন কৰি থৈছে অতি গুৰুত্বপূৰ্ণ কথা কাৰণ মোদী ডাঙৰীয়াই কৈছিল যে নামে খাওঙ্গা নামে কিছুকো খানে লুঙ্গা মই নিজে নাখাওঁ আনকো খাব নিদিওঁ কিন্তু তাৰ পাছত তেখেতৰে তিনিখন ৰাজ্যত ৰাজ্যপাল হৈ থকা দলৰ এজন বৰ্ষীয়ান নেতাই দুৰ্নীতি সম্পৰ্কত মোদী ডাঙৰীয়াৰ স্থিতি আৰু দুৰ্নীতি সম্পৰ্কত মোদী ডাঙৰীয়াৰ মানসিকতা সম্পৰ্কত ৰাজহুৱা বক্তব্য উপস্থাপন কৰাৰ পাছত ভাৰতবৰ্ষৰ প্ৰতিগৰাকী নাগৰিকৰ জনাৰ অধিকাৰ আছে যে এই সম্পৰ্কত মোদী ডাঙৰীয়া বক্তব্য কি বাকী আদানী সম্পৰ্কত কিছু কথা কৈছে যিবোৰ কথা আমি এইটো চুই যাব বিচৰা নাই তেখেতে এটা গুৰুত্বপূৰ্ণ কথা কৈছিল যে মহামান্য ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ত যিবোৰ এপইণ্টমেণ্ট হয় যিবোৰ এপইণ্টমেণ্ট দিয়া হয় এই সকলো তালিকা প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা অনুমোদিত হয় এইটো অতি গুৰুত্বপূৰ্ণ অভিযোগ যে ভাৰতবৰ্ষৰ সংবিধান মুৰব্বী সংবিধানৰ মুৰব্বী ৰাষ্ট্ৰপতিৰ কাৰ্যালয়টো যদি প্ৰধানমন্ত্ৰীয়ে নিয়ন্ত্ৰণ কৰে আমাৰ গণতান্ত্ৰিক ব্যৱস্থাত ইয়াতকৈ দুৰ্ভাগ্যজনক কথা একোৱেই হ'ব নোৱাৰে তেখেতে প্ৰকাৰন্তে ৰাষ্ট্ৰপতি কাৰ্যালয়ক পাপেট শব্দটো উল্লেখ কৰিছে যে পাপেট হিচাপে পুতলা হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছে বা কৰি থকা হৈছে এইটো ভাৰতৰ গণতন্ত্ৰক বা সাংবিধানিক ব্যৱস্থাৰ বাবে অতি ভয়াৱহ অতি গুৰুত্বপূৰ্ণ গতিকে এই বিষয়টো আমি ইয়াত আনিছোঁ আৰু এটা তেখেতে তেখেতৰ বক্তব্যত কৈ গৈছিল যে ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যসমূহ সকলো সংঘ পৰিয়ালৰ পৰা মনোনীত কৰা হৈছে যিসকলে কোনোবা এখন চৰকাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ হোৱাৰো যোগ্যতা নাই তেনে ব্যক্তিক উপাচাৰ্য দিয়া হৈছে কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ আমি এইকেইটা কথাতেই কনচেনট্ৰেট কৰিব বিচাৰিছোঁ আভ্যন্তৰীণ নিৰাপত্তাত বিজেপি চৰকাৰে আপোচ কৰিছে আমাৰ জোৱানক সুৰক্ষা দিব পৰা নাই ইয়াৰ নৈতিক দায়িত্ব কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰীয়ে গৃহ মন্ত্ৰালয়ে মূৰ পাতি ল'বই লাগিব দুৰ্নীতি সম্পৰ্কত মোদী ডাঙৰীয়া সম্পৰ্কত বা বিজেপি শাসিত ৰাজ্যসমূহৰ সন্দৰ্ভত গোৱা সম্পৰ্কত জম্মু কাশ্মীৰ সম্পৰ্কত তেখেতে যিবোৰ অভিযোগ কৰিছে সেই অভিযোগৰ উত্তৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই ৰাজহুৱাভাৱে দিয়া উচিত ৰাষ্ট্ৰপতি কাৰ্যালয়ক প্ৰধানমন্ত্ৰী কাৰ্যালয়ে ব্যৱহাৰ কৰি আছে সেই অভিযোগৰ উত্তৰো প্ৰধানমন্ত্ৰীয়ে দিয়া উচিত সাংবাদিক বন্ধুসকল আপোনালোকে সকলোৱে এই কথাটো নিশ্চয় স্বীকাৰ কৰি ল'ব বা আপোনালোকে দেখি আছে যে ভাৰতবৰ্ষত যোৱা ন বছৰীয়া বিজেপি শাসনকালত মন কী বাতত প্ৰধানমন্ত্ৰীয়ে নিজৰ মনৰ কথাহে কয় প্ৰধানমন্ত্ৰীয়ে জনসাধাৰণৰ মনৰ কথা বুজ ল'বলৈ কেতিয়াও চেষ্টা কৰা নাই প্ৰধানমন্ত্ৰীভাৱে তেওঁ কোৱা কথাখিনিয়ে শুদ্ধ আৰু তেখেতে কোৱা কথাখিনি জনসাধাৰণে শুনি থাকিব জনসাধাৰণে কি ক'ব বিচাৰিছে জনসাধাৰণে কি ভাবি আছে সেই সম্পৰ্কে বুজ লোৱাৰ প্ৰয়োজন প্ৰধানমন্ত্ৰী ডাঙৰীয়ে কেতিয়াও অনুভৱ কৰা নাই কাৰণ যোৱা ন বছৰীয়া কাৰ্যকালত প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া সংবাদমেল সম্বোধন কৰি তেখেতে কোনো ৰাজহুৱা অভিযোগৰ উত্তৰ আজিলৈকে দিয়া নাই কিছুদিন পূৰ্বৰ পৰাই আদানী কাণ্ডই সমগ্ৰ ভাৰতবৰ্ষৰ অৰ্থনৈতিক ব্যৱস্থাত এক বৃহৎ জোকাৰণিৰ সৃষ্টি কৰিছে আদানীকাণ্ডৰ এই বৃহৎ ঘটনাৰ পাছতো প্ৰধানমন্ত্ৰী ডাঙৰীয়াই
এটা শব্দও সদনৰ ভিতৰত আৰু বাহিৰত ক'তোৱে তেখেতে উল্লেখ নকৰিলে, প্ৰকাশ নকৰিলে, স্পষ্টীকৰণো নিদিলে। গতিকে সকলো বিষয় তেখেতে যিধৰণে ভাবিব, তেখেতে যিধৰণে ক'ব, ভাৰতবৰ্ষৰ জনসাধাৰণে সেইটোৱেই শুনিব আৰু সেইটোৱেই মানি ল'ব বুলি যিটো ধাৰণা বিজেপি বা প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ, সেই ধাৰণা শুদ্ধ নহয়। জনসাধাৰণৰ মনত প্ৰশ্ন আছে আৰু সেই প্ৰশ্নৰ উত্তৰ দিয়া দায়িত্ব চৰকাৰখনৰ। এখন নিৰ্বাচিত চৰকাৰৰ পৰা যিকোনো প্ৰশ্নৰ উত্তৰ বিচৰাৰ অধিকাৰ ৰাইজৰ আছে। গতিকে এনেকুৱা কেনেকুৱাখন চৰকাৰ চলি আছে, কেনে এটা গণতান্ত্ৰিক ব্যৱস্থা চলি আছে, যিখন যি ব্যৱস্থা যি চৰকাৰত প্ৰধানমন্ত্ৰীয়ে কোনো প্ৰশ্ন উত্তৰ জনসাধাৰণক নিদিয়ে। আমি আদানী কাণ্ডত চৰকাৰখনৰ মৌনতা আমি গভীৰ উদ্বেগেৰে লক্ষ্য কৰিছিলোঁ, যিটো এক অশুভ পৰম্পৰা গণতন্ত্ৰৰ বাবে। কিন্তু শেহতীয়াভাৱে সত্যপাল মালিক ডাঙৰীয়াই প্ৰধানমন্ত্ৰীক আঙুলি টুৱাই দুৰ্নীতিৰ লগত তেখেতৰ সহ অৱস্থান সম্পৰ্কত প্ৰশ্ন উত্থাপন কৰিছে। আমাৰ জোৱানৰ মৃত্যু হোৱা ঘটনা অৰ্থাৎ আভ্যন্তৰীণ নিৰাপত্তাত কেন্দ্ৰীয় চৰকাৰে আপোচ কৰিছে বুলি তেখেতে স্পষ্টভাৱে অভিযোগ কৰিছে। ৰাষ্ট্ৰপতি কাৰ্যালয়ৰ মৰ্যাদা লাঘৱ হোৱা বুলি তেখেতে অভিযোগ কৰিছে। এই অভিযোগবোৰৰ উত্তৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা দিয়া উচিত বা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দিয়া উচিত। যোৱা চাৰিদিন এই উত্তৰ প্ৰধানমন্ত্ৰীয়ে নিদিয়াৰ বাবেই আমি এই সংবাদমাল সম্বোধন কৰিছোঁ। আমি আশা কৰিছিলোঁ যে এই উত্তৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা আহিব। এতিয়া আমি পুনৰবাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ জনাম যে সত্যপাল মালিক ডাঙৰীয়াই অনা অভিযোগ সম্পৰ্কত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ বক্তব্য স্পষ্ট কৰি দিয়ক যে কথাবোৰ সত্য নে কথাবোৰ অসত্য। আমি দেখিছোঁ যে সামাজিক মাধ্যমত বা বিভিন্নজনে বিভিন্ন কথা কৈ আছে যে সত্যপাল মালিকে মালিক ডাঙৰীয়াই পূৰ্বতে কিয় নক'লে, তেওঁৰ ৰাজ্যপাল হৈ আছিল, আজিহে কিয় কৈছে। মূল কথা এইটো নহয়, মূল কথা কেতিয়া কৈছে, কোনে কৈছে, এইটো গুৰুত্বপূৰ্ণ কথা নহয়। গুৰুত্বপূৰ্ণ কথা কি কৈছে, কোনোবাই সত্য এটা সময়ত নক'লে বাবে গোটেই জীৱনটো নক'ব তেনেকুৱা কথা নাই। সেই সময়ত কিবা কম্পালচন আছিল, তেওঁ নক'লে, ভুল কৰিছিল, আজি কৈছে, আজি আমি ব্যৱস্থা ল'ব লাগে, চৰকাৰখনে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু যদি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া বা প্ৰধানমন্ত্ৰী কাৰ্যালয়ে বা কেন্দ্ৰীয় চৰকাৰে এই অভিযোগ সম্পৰ্কত একো উত্তৰ নিদিয়ে, তেতিয়াহ'লে আমি ভাৰতবৰ্ষৰ মহামান্য উচ্চতম ন্যায়ালয়ক আমি আবেদন জনাম যে ইমান গুৰুত্বপূৰ্ণ অভিযোগসমূহ ইমান ৰাজহুৱাভাৱে এজন ৰাজ্যপালে প্ৰকাশ কৰাৰ পাছত এই বিষয়টো সন্দৰ্ভত মহামান্য উচ্চতম ন্যায়ালয়ে নিজাববীয়াকৈ তদন্তৰ ব্যৱস্থা কৰা উচিত। আমি মহামান্য উচ্চতম ন্যায়ালয়ক সেই অনুৰোধ আমি জনাবলৈ আগবাঢ়িম। গতিকে আজি সংবাদমেলৰ মূল বক্তব্য ইমানখিনি, ছাৰ।